মইতো ভাবোঁ ইয়াতে বিন্ধাকটা বা ৰহমৰীয়া এই গোটেই অঞ্চলটোত যথেষ্ট কাম হৈছে বিগত বৰ্ষকেইটাত, আৰু আমি সুফলো লাভ কৰিছোঁ। অলপ অলপ চেঞ্জ কৰিব লাগে বুলি মই ভাবিছোঁ, ডিপাৰ্টমেণ্টক অলপ নিৰ্দেশো দিছোঁ, অকণমান চেঞ্জ কৰিম। কিন্তু এই কামখিনি ভালেই হৈছে, ৰাইজেও ভাল বুলি কৈছে, দেখাটো ভাল হোৱা বুলিয়ে কৈছে। কিন্তু মই সৰু চেঞ্জ এটা কৰিব দিছোঁ, আমি যলৈকে এপ্ৰনটো আমাৰ থাকিব জিয়েবগৰ, তাৰ সন্মুখত দুই লাইন বা তিনি লাইন আমি পেৰেলেলি পাৰ্কোপাইন পেলাব পাৰোঁ নেকি, তাৰ কাৰণে চেষ্টা কৰিম। মই নিৰ্দেশ দিছোঁ কামটো যাতে আৰু মজবুত হয়। চাওক, কেবিনেট বৈঠকখন আমি আগতেও কৈছোঁ, কেবিনেট বৈঠক এখন মাহত বাহিৰত হোৱাটো এটা গতানুগতিক প্ৰক্ৰিয়া। সেই পাৰ্টিকুলাৰ ডিষ্ট্ৰিক্টখনৰ কাৰণে বা অঞ্চলটোৰ কাৰণে কেবিনেট নহয়, তথাপিতো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যিহেতু এখন ডিষ্ট্ৰিক্টত কেবিনেট কৰিবলৈকে আহে, কিবা নহয় কিবা ঘোষণা কৰে, তাৰ পৰা ডিব্ৰুগড়ো নিশ্চয়কৈ ব্যতিক্ৰম নহ'ব। অহাকালি ডিব্ৰুগড়ৰ ৰাইজে নিশ্চয়কৈ ভাল খবৰ কেইবাটাও শুনিব। মইতো ভাবোঁ ইয়াতে বিন্ধাকটা বা ৰহমৰীয়া এই গোটেই অঞ্চলটোত যথেষ্ট কাম হৈছে বিগত বৰ্ষকেইটাত, আৰু আমি সুফলো লাভ কৰিছোঁ। অলপ অলপ চেঞ্জ কৰিব লাগে বুলি মই ভাবিছোঁ, ডিপাৰ্টমেণ্টক অলপ নিৰ্দেশো দিছোঁ, অকণমান চেঞ্জ কৰিম। কিন্তু এই কামখিনি ভালেই হৈছে, ৰাইজেও ভাল বুলি কৈছে, দেখাটো ভাল হোৱা বুলিয়ে কৈছে। কিন্তু মই সৰু চেঞ্জ এটা কৰিব দিছোঁ, আমি যলৈকে এপ্ৰনটো আমাৰ থাকিব জিয়েবগৰ, তাৰ সন্মুখত দুই লাইন বা তিনি লাইন আমি পেৰেলেলি পাৰ্কোপাইন পেলাব পাৰোঁ নেকি, তাৰ কাৰণে চেষ্টা কৰিম। মই নিৰ্দেশ দিছোঁ কামটো যাতে আৰু মজবুত হয়। চাওক, কেবিনেট বৈঠকখন আমি আগতেও কৈছোঁ, কেবিনেট বৈঠক এখন মাহত বাহিৰত হোৱাটো এটা গতানুগতিক প্ৰক্ৰিয়া। সেই পাৰ্টিকুলাৰ ডিষ্ট্ৰিক্টখনৰ কাৰণে বা অঞ্চলটোৰ কাৰণে কেবিনেট নহয়, তথাপিতো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যিহেতু এখন ডিষ্ট্ৰিক্টত কেবিনেট কৰিবলৈকে আহে, কিবা নহয় কিবা ঘোষণা কৰে, তাৰ পৰা ডিব্ৰুগড়ো নিশ্চয়কৈ ব্যতিক্ৰম নহ'ব। অহাকালি ডিব্ৰুগড়ৰ ৰাইজে নিশ্চয়কৈ ভাল খবৰ কেইবাটাও শুনিব। মইতো ভাবোঁ ইয়াতে বিন্ধাকটা বা ৰহমৰীয়া এই গোটেই অঞ্চলটোত যথেষ্ট কাম হৈছে বিগত বৰ্ষকেইটাত, আৰু আমি সুফলো লাভ কৰিছোঁ। অলপ অলপ চেঞ্জ কৰিব লাগে বুলি মই ভাবিছোঁ, ডিপাৰ্টমেণ্টক অলপ নিৰ্দেশো দিছোঁ, অকণমান চেঞ্জ কৰিম। কিন্তু এই কামখিনি ভালেই হৈছে, ৰাইজেও ভাল বুলি কৈছে, দেখাটো ভাল হোৱা বুলিয়ে কৈছে। কিন্তু মই সৰু চেঞ্জ এটা কৰিব দিছোঁ, আমি যলৈকে এপ্ৰনটো আমাৰ থাকিব জিয়েবগৰ, তাৰ সন্মুখত দুই লাইন বা তিনি লাইন আমি পেৰেলেলি পাৰ্কোপাইন পেলাব পাৰোঁ নেকি, তাৰ কাৰণে চেষ্টা কৰিম। মই নিৰ্দেশ দিছোঁ কামটো যাতে আৰু মজবুত হয়। চাওক, কেবিনেট বৈঠকখন আমি আগতেও কৈছোঁ, কেবিনেট বৈঠক এখন মাহত বাহিৰত হোৱাটো এটা গতানুগতিক প্ৰক্ৰিয়া। সেই পাৰ্টিকুলাৰ ডিষ্ট্ৰিক্টখনৰ কাৰণে বা অঞ্চলটোৰ কাৰণে কেবিনেট নহয়, তথাপিতো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যিহেতু এখন ডিষ্ট্ৰিক্টত কেবিনেট কৰিবলৈকে আহে, কিবা নহয় কিবা ঘোষণা কৰে, তাৰ পৰা ডিব্ৰুগড়ো নিশ্চয়কৈ ব্যতিক্ৰম নহ'ব। অহাকালি ডিব্ৰুগড়ৰ ৰাইজে নিশ্চয়কৈ ভাল খবৰ কেইবাটাও শুনিব।